নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ যোৰহাট বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানত খালী হোৱা কেইটামান পদৰ সম্পৰ্কত, যিবিলাক পদৰ বাবে কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়। যদি এইচএছ পাছ হয় তেতিয়া এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। পদসমূহ কি আৰু পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিব লাগিব, ইণ্টাৰভিউ ক'ত হ'ব, সেই সম্পৰ্কে সবিশেষ তথ্যখিনি আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব। এই পদসমূহৰ বাবে ইণ্টাৰভিউ হ'ব 28/12/2023 তাৰিখে। বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠান যোৰহাটত এই ইণ্টাৰভিউ হ'ব আৰু পদবিলাক হ'ল ফিল্ড এছিষ্টেণ্ট। পদসমূহ সম্পূৰ্ণ কণ্ট্ৰেকচুৱেল হয়। বেম্বো ৰিচোৰ্চ মেপিং ইন দ্য ষ্টেট অফ আছাম যিটো প্ৰজেক্ট হয়, সেই প্ৰজেক্টটোৰ আণ্ডাৰত এই ফিল্ড এছিষ্টেণ্টখিনিক নিযুক্তি দিয়া হ'ব। ফিল্ড এছিষ্টেণ্টৰ পদ হ'ল 6টা আৰু এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল 12 পাছ ছায়েন্স ষ্ট্ৰীমৰ হ'লেহে পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। কেণ্ডিডেট হেভিং ৱৰ্কিং নলেজ অন বেম্বো উইল বি প্ৰিফাৰ্ড। বাঁহ সম্বন্ধীয় কাম কাজত যিসকল অভিজ্ঞ সেইসকলক ইয়াত প্ৰিফাৰ্ড কৰা হ'ব। ৰেমুনাৰেশ্যনটো চাই লওক 17,000 17,000 টকা ইয়াত ৰেমুনাৰেশ্যন হিচাপে দিয়া হ'ব আৰু ডিউৰেশ্যন হ'ল অনলি 1 year। এটা বছৰৰ বাবে এই পদসমূহ লোৱা হ'ব। এজ লিমিট হ'ল 28 years। জেনেৰেল ষ্টুডেণ্টৰ কাৰণে 28 yearsৰ ভিতৰত হ'ব লাগিব আৰু 5 years ৰিলেক্সেশ্যন থাকিব SC ST আৰু ওমেনৰ বাবে। 3 বছৰ OBC কেণ্ডিডেটৰ বাবে ৰিলেক্সেশ্যন থাকিব। ইণ্টাৰভিউলৈ যাওঁতে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ সকলো তথ্য পাতি লৈ যাব লাগিব, লগতে পাছপৰ্ট চাইজ এখন ফটো নিব লাগিব আৰু ইণ্টাৰভিউলৈ যাওঁতে কোনো ধৰণৰ TA DA দিয়া নহয়। এই নটিফিকেশ্যনখনৰ লগতে এপ্লিকেশ্যন ফৰ্মখন থাকিব। এইখন এপ্লিকেশ্যন ফৰ্ম আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাওক আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে যাওঁতে ফিল আপ কৰি লৈ যাব লাগিব। সম্পূৰ্ণ তথ্যখিনি আপোনালোকে যদি চাব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। আজিলৈ ইমানেই, ধন্যবাদ।